এই মুহূর্তত মেট্রিক আর উচ্চতর মাধ্যমিকৰ পৰীক্ষাৰ্থীৰ বাবে জনাব বিচাৰিছো এটা বিগ ব্রেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ অবকেকত পৰীক্ষাৰ্থীৰ বাবে আহিছে ভাল খবৰ এতিয়া ছাত্ৰ-ছাত্ৰীসকল চিন্তিত কি হ'ব এবাৰ পৰীক্ষাৰ ফলাফল ইয়াৰ মাজতে ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে ভাল খবৰ এবাৰ সকলো শিক্ষাৰ্থীকে উত্তীৰ্ণ কৰোৱাৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে অবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো এইবাৰ পৰীক্ষাৰ পদ্ধতিত গোপনীয়তা ৰখাত বাধা প্ৰদান কৰা হৈছে এই বাধা প্ৰদান কৰা হৈছে উপাচাৰ্য কমিটিৰ ফালৰ পৰা এইবাৰ এটা বিষয়ত একৰ পৰা পাঁচ নম্বৰলৈকে গ্ৰেছ মাৰ্ক লাভ কৰিব ছাত্ৰ-ছাত্ৰীসকলে যদিহে ত্ৰিশৰ ভিতৰত পঁচিছ নম্বৰ লাভ কৰে তেন্তে উত্তীৰ্ণ হ'ব পাৰিব শিক্ষাৰ্থী লগতে সাতাইছৰ ভিতৰত যদি তেইছ নম্বৰো লাভ কৰে তেন্তে উত্তীৰ্ণ হ'ব পাৰিব উল্লেখযোগ্য যে সৰ্বমুঠ তিনিটা বিষয়ত এইবাৰ গ্ৰেছ মাৰ্ক প্ৰদান কৰা হ'ব আৰু এইদৰে এইবাৰ সকলো শিক্ষাৰ্থীকে উত্তীৰ্ণ কৰোৱাৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে উল্লেখযোগ্য যে উত্তীৰ্ণ হাৰ কমিলে অনুষ্ঠিত কৰা হ'ব কম্পাৰ্টমেণ্টেল পৰীক্ষা আৰু এই পৰীক্ষাৰ দ্বাৰাই এইবাৰ সকলো শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হ'ব পাৰিব কেৱল আহিব লগা পৰীক্ষাসমূহ আপোনালোকে ভালদৰে দিব লাগিব